So first আমি চাও definition of partial differential equation. Definition আমি চাই লওঁ, ঠিক আছে? So definition of PDE in short লিখিছো. তো কি হয় partial differential equation. A differential equation that contains in addition to the dependent variable to the dependent. Yes, আহো আমি classification of partial differential equations. ঠিক আছে? So কিমানটা টাইপৰ partial differential. So hello everyone. So welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি এই ভিডিওটোত Bsc 6th semester. So তোমালোকৰ বাবে এইটো Lecture-1 হ'ব partial differential equation যিখন পেপাৰ হয়. So গতিকে ভিডিওটো তোমালোকে স্কিপ নকৰাকৈ চাবলৈ ট্ৰাই কৰিবা আৰু এই পেপাৰখনৰ ৰিলেটেড যিবোৰ কনসেপ্টছ আছে আমি আলোচনা কৰিম। সো প্ৰত্যেকটো ভিডিওতে ধুনীয়াকৈ আমি কনসেপ্টবোৰ আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু তোমালোকে সহযোগ কৰিবা বুলি মোৰ তৰফৰ পৰা আশা থাকিল আৰু তোমালোকে ভিডিঅ'ছবোৰ যিমান পাৰা শ্বেয়াৰ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা, ঠিক আছে? আৰু এই পেপাৰখন পঢ়াৰ আগতে মই দুটামান ইম্পৰ্টেণ্ট কথা কৈ ল'ব বিচাৰিছোঁ। এই পেপাৰখন পঢ়াত তোমালোকৰ তেতিয়া সহজ হ'ব। সো তো এই পেপাৰখন যেতিয়া পঢ়িব ষ্টাৰ্ট কৰিবা, মই কৈছোঁ যে এতিয়াও যদি তোমালোকে পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল কেনেকৈ কৰিব লাগে সো সেই সম্পৰ্কে নাজানা তেতিয়াহ'লে তোমালোকে Bsc 4th semester তোমালোকে পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন পঢ়িছা। সো Bsc 4th semester যিবোৰ ভিডিঅ' আছে মোৰ প্লেলিষ্টত। সো মাল্টিভেৰিয়েট কেলকুলাছ যিখন পেপাৰ আছে ভেৰিয়েট কেলকুলাছ যিখন পেপাৰ আছে সো তাৰ গোটেই ডিটেইলছবোৰ তোমালোকে যিটো প্লেলিষ্ট আছে সো Bsc 4th semester প্লেলিষ্ট আছে। সো সেই প্লেলিষ্টটো তোমালোকে এবাৰ ফ'ল' কৰিবা। তাত তোমালোকৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কেনেকৈ কৰিব লাগে সো সেই সম্পৰ্কে ডিটেইলছ শিকোৱা আছে। তোমালোকৰ এই পেপাৰখন পঢ়াত সহায় হ'ব তেতিয়া, ঠিক আছে? সো ফাৰ্ষ্ট ষ্টাৰ্ট কৰোঁ কিছুমান বেছিক কনচেপ্টছেৰে। সো বেছিক কনচেপ্টছ কিছুমান আমি ফাৰ্ষ্ট লাৰ্ণ কৰি লওঁ, ঠিক আছে? তো বেছিক কনচেপ্টবিলাক জনাৰ পাছত আমি সো ওৱান বাই ওৱান আমি টপিকবোৰ শিকিবলৈ চেষ্টা কৰিম, ঠিক আছে? সো ফাৰ্ষ্ট আমি চাওঁ ডেফিনেশ্যন অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। ডেফিনেশ্যন আমি চাই লওঁ, ঠিক আছে? সো ডেফিনেশ্যন অফ PDE ইন শ্বৰ্ট লিখিছোঁ। তো কি হয় পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। তো মই যিখন কিতাপ ফ'ল' কৰিছোঁ সো সেই কিতাপখন তোমালোকৰ যি লোকনাথ আৰু দেৱনাথৰ দ্বাৰা লিখিত যিখন কিতাপ আছে তো সেই কিতাপখন তোমালোকে ফ'ল' কৰিবা। সো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ বাবে সো এইখন কিতাপে তোমালোকক হেল্প কৰিব। তাৰ পৰা এবাৰ ডেফিনেশ্যনবিলাক কালেক্ট কৰিছোঁ আৰু দুই এটা কনচেপ্ট মই নিজৰ তৰফৰ পৰা সংযোজন কৰিছোঁ ইয়াতে। গতিকে তোমালোকে ভিডিঅ'টো চাবা তো ডেফিনেশ্যনবোৰ আৰু লগতে কনচেপ্টবোৰ ধুনীয়াকৈ বুজিব বুলি সক্ষম হ'বা, ঠিক আছে? সো ডেফিনেশ্যন অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো চোৱা। এ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন that contains in addition to the dependent variable in addition to the dependent variable then one or more partial derivatives of dependent variable is called a PDE. সো ডেফিনেশ্যনটো ভালকৈ মন কৰা। সো ডেফিনেশ্যনটোত কি লিখা আছে এবাৰ বুজিবলৈ চেষ্টা কৰা। সো এ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ডেট কণ্টেইনছ ইন এডিশ্যন টু দ্য ডিপেণ্ডেণ্ট ভেৰিয়েবল ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভছ অফ ডিপেণ্ডেণ্ট ভেৰিয়েবল ইজ কল পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। অৰ্থাৎ এটা ইকুৱেশ্যনত যিকেইটা ডিপেণ্ডেণ্ট ভেৰিয়েবল আছে সো সেই ডিপেণ্ডেণ্ট ভেৰিয়েবল যিটো ডিপেণ্ডেণ্ট ভেৰিয়েবল আছে সেই ডিপেণ্ডেণ্ট ভেৰিয়েবলটোৰ উপৰিও যদি তাত ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভছ যদি তাত সংযোজন হয়, ঠিক আছে? পাৰ্চিয়েল ডেৰিভেটিভ ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভ কাৰ হয় যিটো ডিপেণ্ডেণ্ট ভেৰিয়েবল পাৰ্চিয়েল ডেৰিভেটিভ হয়। সো ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভ যদি সংযোজন হয় তেনেকুৱা এটা ইকুৱেশ্যনক আমি কি কওঁ তো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি কওঁ, ঠিক আছে? সো আমি Bsc 4th semester আমি
পাৰ্চিয়েল ডেৰিভেটিভছৰ সম্পৰ্কে যিখিনি আমি ধাৰণা আমি সংগ্ৰহ কৰিছিলোঁ সেইখিনি নিশ্চয় তোমালোকৰ মনত আছে। চ' সেই ধাৰণাখিনিৰ পৰাই আমি এই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পঢ়াত আমাৰ সহায় হ'ব তোমালোকে। চ' যেতিয়াও যদি মই আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে এতিয়াও যদি পঢ়া নাই সেইবোৰ ভালকৈ এবাৰ পঢ়ি ল'বা। চ' ডেফিনেটলি তোমালোকৰ এই পেপাৰখন পঢ়াত হেল্প হ'ব, ঠিক আছে। চাপ'জ এটা আমি ফাংচন কনচিডাৰ কৰিলোঁ জেড ইকুৱেল টু এফ অফ এক্স ৱাই, ঠিক আছে। ত' দিছ ইজ বেচিকেলি ফাংচন অফ টু ভেৰিয়েবল হয়, তোমালোকে নিশ্চয় সেই কথাটো জনা, ঠিক আছে। আৰু যেতিয়া ফাংচন এটা যেতিয়া কি হয়, চ' ফাংচন অফ ফাংচন অফ টু অৰ মোৰ ভেৰিয়েবলছ হৈ যায়, অৰ্থাৎ এটা ফাংচন যেতিয়া এটাতকৈ অধিক এটা ফাংচনত এটাতকৈ অধিক যদি কি হয় ডিপেণ্ডেণ্ট ভেৰিয়েবল ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল থাকে, ঠিক আছে। ইয়াতে এক্স ৱাইটো ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু জেডটো হ'ল ডিপেণ্ডেণ্ট, অৰ্থাৎ এটা ফাংচন যদি এক্স ৱাইতকৈ দুটাতকৈ অধিক যদি ডিপেণ্ডেণ্ট ভেৰিয়েবল থাকে তেতিয়াহ'লে সেই ক্ষেত্ৰত আমি কিহৰ এপ্লাই কৰোঁ। চ' ইন ডেট কেছ আমি কিহৰ এপ্লাই কৰোঁ, পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যনৰ আমি এপ্লাই কৰোঁ, ঠিক আছে। যেতিয়া আমি ডিফাৰেঞ্চিয়েশ্যন কৰোঁ তেতিয়া আমি পাৰ্চিয়েল ডেৰাইভেটিভৰ হেল্প লওঁ, পাৰ্চিয়েল ডেৰাইভেটিভছৰ আমি হেল্প লওঁ, ঠিক আছে। এতিয়া পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ লৈ আহোঁ। চ' যিটো ডেফিনেশ্যন কোৱা গৈছিলে যে এটা ফাংচনত এটা যদি ইকুৱেশ্যনত যদি ডিপেণ্ডেণ্ট ভেৰিয়েবলটোৰ উপৰিও চ' ডিপেণ্ডেণ্ট ভেৰিয়েবলটোৰ উপৰিও আৰু লগতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলকেইটাৰ উপৰিও যদি ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভ তাত সংযোজন হৈ থাকে, ওৱান অৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভ কাৰ ডিপেণ্ডেণ্ট ভেৰিয়েবলটো যদি পাৰ্চিয়েল ডেৰিভেটিভ এটা সংযোজন হৈ থাকে, তেনেকুৱা টাইপৰ ইকুৱেশ্যনক আমি কি কওঁ, চ' পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি কওঁ। চ' তাৰ এটা জেনেৰেল যদি আমি ফৰ্ম চাব পাৰোঁ, ইটছ জেনেৰেল ষ্ট্ৰাকচাৰ ইজ এটা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ যেতিয়া জেনেৰেল ষ্ট্ৰাকচাৰ চাওঁ বাই ফলোয়িং দ্য ডেফিনেশ্যন অফ জেনেৰেল, যদি আমি ষ্ট্ৰাকচাৰ চাওঁ, চ' বাই ফলোয়িং দ্য ডেফিনেশ্যন অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন, তো ইয়াৰ জেনেৰেল ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব, চ' এফ অফ এক্স ৱাই, চ' ইয়াত কি কি থাকিব, এক্স ৱাই ডিপেণ্ডেণ্ট ভেৰিয়েবল কেইটাতো থাকিবই, ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল কেইটা থাকিবই, লগতে চ' ইয়াতে ডিপেণ্ডেণ্ট ভেৰিয়েবলটোও থাকিব, লগতে কি হ'ব, চ' ওৱানৰ মোৰ পাৰ্চিয়েল ডেৰিভেটিভ থাকিব। চ' এক্স ইউ এক্স ইউ ৱাই কি মিন কৰি আছে, ইউ এক্স মিনছ কি হয়, the partial derivative of the dependent variable with respect to x, and ui means the partial derivative of the partial derivative of the dependent variable with respect to y. So on, u x x, u x y, and so on equal to 0 হয়। So এইটো হৈছে জেনেৰেল ষ্ট্ৰাকচাৰ অফ এ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন, ঠিক আছে। তো এইখিনি সাম বেচিক কনচেপ্ট যিখিনি আমি লাৰ্ণ কৰি ল'ব লাগিব এই পেপাৰখন পঢ়োঁতে, গতিকে তোমালোকে ভালকৈ মনোযোগ দিবা। চ' এতিয়া মই জেনেৰেল ষ্ট্ৰাকচাৰটোৰ কথা নকয়, চ' এটা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ এটা বা দুটা মই এক্সাম্পল লৈ লওঁ, ত' তোমালোকৰ বস্তুখিনি তেতিয়া বুজাত সহায় হ'ব নিশ্চয়, ঠিক আছে। চ' ওৱান বাই ওৱান আমি টপিকখিনি ধুনীয়াকৈ বুজিবলৈ চেষ্টা কৰিম, তোমালোকে খালি ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব ট্ৰাই কৰিবা, ঠিক আছে। এতিয়া চাওঁ এটা কেইটামান এক্সাম্পল লৈ লওঁ। চ' এক্স, চ' ডেল ইউ বাই ডেল এক্স, চ' প্লাছ ৱাই del u by del y, then plus x equal to 0. So এইটো এটা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ এক্সাম্পল হ'ব পাৰে, কাৰণ ইয়াত যদি তোমালোকে ভালকৈ অবজাৰ্ভ কৰা, চ' ইউ কেন ক্লিয়াৰলি অবজাৰ্ভ, কি অবজাৰ্ভ কৰিব পাৰে ইয়াতে, চ' ইউ কেন ক্লিয়াৰলি অবজাৰ্ভ ডেট, চ' এই যিটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হয়, চ' এই যিটো ইকুৱেশ্যন হয় ইয়াতে চোৱা, ইয়াতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল দুটা আছে এক্স ৱাই, আৰু লগতে চ' পাৰ্চিয়েল ডিৰাইভেটিভ ওৱান অৰ মোৰ পাৰ্চিয়েল ডিৰাইভেটিভ ইয়াতে প্ৰেজেণ্ট আছে, চ' কাৰ ডিপেণ্ডেণ্ট ভেৰিয়েবল। চ' ইয়াত দেখিছা ডেল ইউ বাই ডেল এক্স, ডেল ইউ বাই ডেল ৱাই প্ৰেজেণ্ট আছে, ঠিক আছে। চ' দিছ ইজ এ এক্সাম্পল অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন, ঠিক আছে। এতিয়া আৰু কিছুমান আমি কনচেপ্ট আছে, আমি কনচেপ্টবিলাক শিকি লওঁ, ঠিক আছে। চ' সেই কনচেপ্টখিনি আমি লাৰ্ণ কৰি লোৱাৰ পিছত আমি যিবোৰ মেইন টপিক আছে সেইটো মেইন টপিকখিনিলৈ আমি আহিম, ঠিক আছে। চ' এই বেচিক কনচেপ্টখিনি আজি, চ' এজ এ ইন্ট্ৰডাকশ্যন ক্লাছ lecture-1, ত' তোমালোকে এইখিনি শিকি লোৱা। এতিয়া চোৱা নেক্সট এটা ইম্পৰ্টেণ্ট কনচেপ্ট আছে, চ' সেই কনচেপ্টটো আমি শিকি লওঁ। চ' দিছ কনচেপ্ট ইজ বেচিকেলি ৰিলেটেড টু দ্য অৰ্ডাৰ অফ এ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। চ' অৰ্ডাৰ অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। চ' অৰ্ডাৰ অফ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন কি হয় চাই লোৱা। দ্য order of partial differential equation is the order of highest
is the order of highest partial derivative, highest partial derivative, highest derivative, partial derivative appearing in the equation, in the equation. So এই যেটো definition হয়, so order of partial differential equation কি mean কৰি আছে, the order of a partial differential equation is the order of highest order partial derivative appearing in the equation. অর্থাৎ এটা partial differential equationত highest order যেটো partial derivative appear হয়, so সেইটোৱে হৈছে order of the partial differential equation. So suppose example এটা লৈ লওঁ, ঠিক আছে, তো example টো ললে তোমালোকে এই বস্তুটো ডিটেইলছত বুজি পাবা. Suppose এই partial differential equation টো আমি example লওঁ, ঠিক আছে. y equal to suppose আমি e to the power y, so এই example টো দিছো এই differential equation, তো ইয়াক আমি এনেকেও লিখিব পাৰো, তো del square u by, so del x square plus twice x, so del square u by, so del x del y, so plus del square u by, so del y square equal to e to the power y. So এই partial differential equation টো যদি চোৱা, so ইয়াত highest order partial derivative, so কি appear হৈ আছে ইয়াতে, so definitely গম পাইছা যে ইয়াৰ highest order যেটো partial derivative appear হৈছে এটো হৈছে second order partial derivative ইয়াতে appear হৈ আছে, ঠিক আছে. যেহেতু ইয়াতে second order partial derivative ইয়াতে appear হৈ আছে, গতিকে এই partial differential equation টোৰ order কিমান হয়, so order of this partial differential equation is so 2 হয়, ঠিক আছে. so in this way you can find the order of a partial differential equation, ঠিক আছে. so এটা next এটা concept লৈ যাওঁ, আৰু সেই concept টো হৈছে classification of partial differential equation. তো আমি এই কনসেপ্টটো ডেট মিন্স তোমালোকৰ টপিকটো ষ্টাৰ্টেই হৈ গৈছে, ইয়াৰ পৰাই তোমালোকৰ টপিকখিনি ষ্টাৰ্ট হয়, যিখিনি মই বেছিক কনসেপ্ট শিকালো এইখিনিটো কমপ্লিট হৈছে, তোমালোকে এইখিনি চাই ল'বা. আৰু এতিয়া তোমালোকৰ মেইন টপিকত মই সোমাব বিচাৰিছো, তাৰে যিটো ফাৰ্ষ্ট টপিক আছে যে ক্লাছিফিকেশ্যন অফ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন. ইয়াৰ পাছতে আমি ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ আমি ক্লাছিফিকেশ্যনটো চাম. তো এতিয়া আমি ইন জেনেৰেল এটা পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ আমি ক্লাছিফিকেশ্যনটো ফাৰ্ষ্ট চাই লওঁ, তাৰপিছত আমি এটা পাৰ্টিকুলাৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন দ্যাট ইজ দ্য ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ আমি কি চাম, ক্লাছিফিকেশ্যনটো চাম ওৱান বাই ওৱান, ঠিক আছে. চোৱা okay, so এতিয়া চোৱা আহো আমি classification of partial differential equations, ঠিক আছে. so কিমানটা টাইপৰ partial differential equation exist কৰে, so সেই সম্পৰ্কে আমি আলোচনা কৰো, ঠিক আছে. তো বেসিক্যালি তোমালোকে যেতিয়া partial differential equationৰ ক্লাছিফিকেশনৰ সম্পৰ্কে চাবা, তেতিয়া তোমালোকে দুটা কেইটামান ইম্পৰ্টেন্ট তোমালোকে পইণ্ট নোট কৰিব লাগিব, ঠিক আছে. দ্যাট মিন্স তোমালোকে কেইটামান টাইপ আছে, পাৰ্টিকুলাৰ স্পেচিয়েল টাইপ আছে পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ, চ' সেই টাইপ কেইটা তোমালোকে চাব পাৰিবা. চ' দ্য ফাৰ্ষ্ট যিটো টাইপ হয় সেইটো হৈছে লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন, লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন, ঠিক আছে. তো লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন যদি চোৱা, তো লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কি হয়, চ' সেই সম্পৰ্কে যদি চোৱা তোমালোকে ইয়াত দেখা পাবা. চোৱা ইয়াৰ ডেফিনেশ্যনটো তোমালোকে ভালকে ফাৰ্ষ্ট বুজি লোৱা. চ' ইয়াৰ ডেফিনেশ্যনটো চোৱা, এ পাৰ্চিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন, এ পাৰ্চিয়েল differential equation is said to be linear, is said to be linear, said to be linear. So কেতিয়া আমি linear কম, so linear if so it satisfy the conditions. Number one condition is dependent variable, so dependent variable so dependent variable and all derivatives occurs, and all derivatives occurs in 1 degree, in 1 degree. So মই পইণ্ট কিটা ধুনীয়াকে বুজাই দি আছো. দেন নেক্সট যেটো পইণ্ট হয় চোৱা, সেই পইণ্টটো তোমালোকে চোৱা, no product of dependent variable and derivatives occurs, ঠিক আছে.
So in that case, the partial differential equation is said to be কি কম আমি linear বুলি কম. That means এটা partial differential equation linear বুলি কেতিয়া কোৱা হয়? So first condition to কি যে dependent variable and all the derivatives occurs in one degree. অৰ্থাৎ এটা partial differential equation to যদি তোমালোকে observe কৰা আৰু সেই observationৰ পৰা তোমালোকে যদি এটা কথা মন কৰা যে যিটো dependent variable আছে ঠিক আছে সেই dependent variable to যদি order to যদি 1 হয় that means so sorry ইয়াৰ dependent variable to যদি degree 1 হয় ঠিক আছে আৰু at the same time তোমালোকে কি চাব লাগিব যিবোৰ partial derivative তাত present আছে বা partial differential equation to যিবোৰ partial derivatives appear হৈছে সেই প্ৰত্যেকটো partial derivatives ৰ যদি degree যদি 1 হৈ যায় ঠিক আছে this is the first condition and second condition is no product of the dependent variable and the derivatives occurs অৰ্থাৎ partial differential equation to যিবোৰ কি আছে partial derivative তাত appear হৈ আছে আৰু লগতে আৰু যিবোৰ যিটো dependent variable আছে সিহঁতৰ মাজত যদি কোনো ধৰণৰ product term তাত যদি present নাই তেতিয়া হলে আমি এই দুটা ফুলফিল কৰিলে তেতিয়া আমি এটা partial differential equation কি কওঁ সো linear partial differential equation বুলি কওঁ সো এতিয়া সো এই বস্তুটো বুজিবৰ বাবে সো এটা এক্সাম্পল ললে তোমালোকৰ বেছি সহজ হৈ যাব বুজিবৰ বাবে সো গতিকে মই এক্সাম্পলটো লৈ লৈছো তোমালোকে ভালকে মনোযোগ দিবা ঠিক আছে তেতিয়া তোমালোকে ভেৰিফাই কৰিব পাৰিবা সো 1 মাৰ্কৰ কোৱেশ্চন আহে যে আইডেন্টিফাই কৰা তো ক্লাসিফিকেশন টুৰ লগত ৰিলেটেড এটা প্ৰবলেম আহিবই সো যে আইডেন্টিফাই কৰা সো which one is the linear partial differential equation বা তোমালোকে চেক কৰিব লাগিব যে এটা ডিফাৰেন্সিয়েল ইকুৱেচন দিয়া থাকিব সো whether it is linear or quasi linear or something else ঠিক আছে সো এতিয়া এটা এক্সাম্পল লৈ লওঁ ফাৰ্স্ট এক্সাম্পল টো চোৱা example number 1 to SWA. So this is the example of linear partial differential equation. Halke SWA u y plus u equal to 1. So a differential equation to jodi bhalke mon kora so you can clearly observe that this is a second order linear this is ki hoy so second order so linear partial differential equation ঠিক আছে সো ইয়াত চোৱা কিয় কাৰণে এটো সেকেন্ড অৰ্ডাৰ লিনিয়াৰ partial differential equation হৈছে কাৰণ ইয়াতে যেটো হাইয়েস্ট অৰ্ডাৰ ডেৰিভেটিভ partial ডেৰিভেটিভ ইয়াতে আছে that means ইয়াতে যিকিটা partial ডেৰিভেটিভ ইয়াতে প্ৰেজেন্ট আছে সো প্ৰত্যেকটোৰে সো এটো ইয়াৰ সো ডিগ্ৰী কিমান হৈ আছে 1 হৈ আছে এগেইন ইয়াৰো ডিগ্ৰী 1 হৈ আছে ঠিক আছে আৰু লগতে ইয়াতে তোমালোকে চোৱা যেটো ইয়াতে কি হৈ আছে যে ডিপেন্ডেন্ট ভেৰিয়েবল আৰু partial ডেৰিভেটিভ কিটা মাজত সো কোনো ধৰণৰ মাল্টিপ্লিকেশন হৈ থাকা নাই ঠিক আছে সো ইয়াত দেখিছা নহয় তেনেকুৱা টাৰ্ম গুড কিবা আছে নে সো নাই গটিকে দিস ইজ সেকেন্ড অৰ্ডাৰ লিনিয়াৰ partial differential equation সো আৰু দুটা মানে একদম দুই এটা এক্সাম্পল তোমালোকে চাব পাৰা সো এক্সাম্পল নম্বৰ 2 টো দেখাই দিছো সো del u by del x সো প্লাস del u by so del y so plus so del u by del z equal to xyz xy u লিখি দিছো ঠিক আছে এটো যদি তোমালোকে এক্সাম্পল লোৱা সো এই এক্সাম্পলটো এটা কি হ'ব সো লিনিয়াৰ partial differential equation or এক্সাম্পল হ'ব ঠিক আছে সো কেনেকে আমি আইডেন্টিফাই কৰিছো যে এটো লিনিয়াৰ হয় নে নহয় সো এটো চেক কৰা ওয়েটো কি হয় যে আমি কেনেকে চেক কৰিছো যে আমি যেটো ডেফিনিশন পঢ়িছো যে ইয়াতে কি হ'ব লাগিব যে প্ৰত্যেক ডিপেন্ডেন্ট ভেৰিয়েবল আৰু যিবোৰ partial ডেৰিভেটিভ এপিয়াৰ হৈ আছে ডিফাৰেন্সিয়েল ইকুৱেচন কিটা তো প্ৰত্যেকৰে ডিগ্ৰী 1 হ'ব লাগিব আৰু ইয়াত চোৱা ডিপেন্ডেন্ট ভেৰিয়েবল আৰু যিবোৰ partial ডেৰিভেটিভ ইয়াতে এপিয়াৰ হৈ আছে সিহঁতৰ মাজত কোনো ধৰণৰ প্ৰডাক্ট থাকিব নোৱাৰিব সো প্ৰডাক্ট টাৰ্ম তো সিহঁতৰ মাজত প্ৰডাক্ট টাৰ্মৰ ইয়াতে প্ৰেজেন্ট থাকিব নালাগিব ঠিক আছে সো ইন দিস ওয়ে you can identify whether a partial differential equation is linear or not ঠিক আছে এটা তোমালোকলৈ এটা কোৱেশ্চন থাকিল মোৰ তৰফৰ পৰা যে এই ডিফাৰেন্সিয়েল ইকুৱেচনটো তোমালোকে চেক কৰিবা যে লিনিয়াৰ হয় নে নহয় ঠিক আছে সো এটা ডিফাৰেন্সিয়েল ইকুৱেচন লৈ লও সো এই ডিফাৰেন্সিয়েল ইকুৱেচনটো চোৱা চেক কৰিবা যেটো লিনিয়াৰ হয় নে নহয় সো এটো হৈছে যে z del z by del x plus del z by del y equal to x so eto check whether it is linear or not eto linear or not check koriba ঠিক আছে so এটা next আহো সোয়া এটো সোয়া লিনিয়াৰ হবলৈ হলে তোমালকে কন্ডিশন কিটা গম পালা এতিয়া সোয়া নন লিনিয়াৰ হবলৈ হলে কি হ'ব লাগিব সো ইয়াৰে যিকোনো এটাৰে যদি এটা কন্ডিশন স্যাটিসফাই নকৰে তোমালকে কৈ দিব পাৰিবা this is not linear that means তোমালকে ইয়াতে যিবোৰ partial derivative থাকিব তাৰ যদি ডিগ্ৰী যদি more than 1 হৈ যায় ঠিক আছে তো that means 2 3 লাইক যদি হৈ যায় তেতিয়া আমি নন লিনিয়াৰ বুলি কম ৰাইট
ওকে এতিয়া আহো সো ফাৰ্স্ট অৰ্ডাৰ এতিয়া আহো যে ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ আমি ক্লাছিফিকেশ্যন হয় ঠিক আছে সো ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ ক্লাছিফিকেশ্যন আমি কেনেধৰণে কৰিব পাৰো আৰু কি টাইপৰ ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন এক্সিষ্ট কৰিব পাৰে তো সেইকেইটা তোমালোকে চোৱা আৰু কেনেকৈ আমি আইডেন্টিফাই কৰিব পাৰো সো কিছুমান পাৰ্টিকুলাৰ ষ্ট্ৰাকচাৰ আছে সো এই ষ্ট্ৰাকচাৰবিলাক ফ'ল' কৰি পেলাই আমি সেই পাৰ্শিয়েল ডিফাৰেনশিয়েলবিলাক আমি কি কৰিব পাৰো সো ক্লাছিফাই কৰিব পাৰো সো তিনিটা টাইপৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন আছে তোমালোকে ভালকে মন কৰিবা ঠিক আছে ওকে সো ক্লাছিফিকেশ্যনটো কাৰ হয় ক্লাছিফিকেশ্যন ফাৰ্স্ট অৰ্ডাৰ PDE বাবে ঠিক আছে সো মনোযোগ দিবা সো ফাৰ্স্ট হৈছে নাম্বাৰ 1 হৈছে সো লিনিয়াৰ সো পাৰ্শিয়েল ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ সো ফাৰ্স্ট ক্লাছিফিকেশ্যন চোৱা লিনিয়াৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল এটা হৈছে লিনিয়াৰ সো লিনিয়াৰ হ'বলৈ হ'লে সো লিনিয়াৰৰ চোৱা যেটো ডেফিনেশ্যন হয় সো এই ডেফিনেশ্যনটো চোৱা এ ফাৰ্স্ট অৰ্ডাৰ partial differential equation so structure to চাই লো কেনেকুৱা so f of x y z pq equal to 0 where so p equal to কি হয় so del z by del x and q কি হয় so del z by del y ঠিক আছে is known as so linear so ইয়াক আমি linear বুলি কেতিয়া কম if it is linear in p q and z that means so এটা partial differential equation ক আমি linear কেতিয়া বুলি কম ফাৰ্স্ট অৰ্ডাৰ partial differential equation ক linear বুলি কেতিয়া কম যেতিয়া তাত যিকিটা partial derivative present থাকিব so that means first one is p that is del z by del x next one is the partial derivative of the dependent variable so with respect to y so এইকিটা linear হ'ব লাগিব ঠিক আছে ইহঁতৰ ডিগ্ৰী 1 হ'ব লাগিব আৰু লগতে এই যেটো ডিপেন্ডেন্ট ভেৰিয়েবল z হয় তো তাৰো কি হ'ব লাগিব ডিগ্ৰী কিমান হ'ব লাগিব 1 হ'ব লাগিব তেতিয়া আমি সেই পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনটো লিনিয়াৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন বুলি কম ঠিক আছে সো ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকা হয় সো n is of the form ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা টাইপৰ হয় সো সেই বস্তুটো চাই লোৱা সো p is a function of x and y into p ঠিক আছে that means p ইয়াৰ লগত কোএফিচিয়েন্ট কি থাকিব pxy that means ইয়াতে xy ফাংচন কিবা এটা থাকিব p লগত as a coefficient then p where small p এটো capital p দিছো এটো small p ঠিক আছে so small p is nothing but del z by del x okay so capital qxy which is again a function of x and y small q equal to কেনেকুৱা হ'ব লাগিব r which is again a function of x and y into u ঠিক আছে u নিদু ইয়াতে z দিও so plus কেনেকুৱা হ'ব s which is again a function of x and y so এই ষ্ট্ৰাকচাৰটো যদি থাকে তেতিয়া হলে তাক আমি লিনিয়াৰ বুলি কম so এক্সাম্পল হিচাপে তোমালোকে ল'ব পাৰা so এটা এক্সাম্পল লৈ লও so এক্সাম্পলটো ল'লে তোমালোকে বুজি পাবা ভালকে so p plus q equal to u plus xy so এইটো so এই ষ্ট্ৰাকচাৰটোত আছে ঠিক আছে তো ইয়াতে pxy কিমান হৈ আছে pxy ভ্যালু কিমান হৈ আছে যদি কম্পেয়াৰ কৰা 1 হৈ আছে ক্যাপিটাল qxy ভ্যালু কিমান হৈ আছে ইয়াতে 1 হৈ আছে আৰু rxy ভ্যালু কিমান হৈ আছে so 1 হৈ আছে আৰু sxy ভ্যালু কিমান হৈ আছে sxy ভ্যালু কিমান হৈ আছে xy হৈ আছে গতিকে so এই ষ্ট্ৰাকচাৰটো যিহৰে পৰি গৈছে so this equation partial differential equation is linear partial differential equation of degree 1 ঠিক আছে order 1 so next আহো so linear হৈছে এটা হৈছে next আহো আমি quasi linear কাক কোৱা হয় আমি চাও linear then semi linear sum আমি then quasi linear sum okay next ahil
semi-linear partial differential equation. Semi-linear partial differential equation. So এই পেপাৰখন পঢ়াই থাকোঁতে আৰু এটা গুৰুত্বপূৰ্ণ কথা তোমালোকক কওঁ যে এই পেপাৰখন চ' সকলোৰে বাবে ইম্পৰ্টেণ্ট হয় আৰু যিসকলে ইন ফিউচাৰ ৰিচাৰ্চ কৰিম বুলি ভাবিছে চ' সেইসকল ষ্টুডেণ্টৰ বাবে এই পেপাৰখন বহুতেই ইম্পৰ্টেণ্ট। গতিকে তোমালোকে এই পেপাৰখনে যিবোৰ সৰু সৰু কনচেপ্ট আছে সেই কনচেপ্টবিলাক ভালদৰে শিকি যাবলৈ চেষ্টা কৰিবা যাতে কোনো ধৰণৰ তোমালোকৰ ইয়াতে কনচেপ্ট মিছ হৈ নাযায়। গতিকে তোমালোকে পেপাৰখন মানে অলপ গভীৰভাৱে ষ্টাডি কৰিবলৈ চেষ্টা কৰিবা। চ' ইন ফিউচাৰ তোমালোকে যেতিয়া ৰিচাৰ্চ কৰিবা, চ' এপ্লাইড ফিল্ডত যেতিয়া ৰিচাৰ্চ কৰিবা, ত' তোমালোক চ' এই কনচেপ্টবোৰে ডেফিনেটলি হেল্প কৰিব, ঠিক আছে। গতিকে তোমালোকে ভালকৈ একো যাতে কনচেপ্ট ৰখি নাযায়, ত' ধুনীয়াকৈ লাৰ্ণ কৰি যাবলৈ চেষ্টা কৰা। আৰু যদি কিবা ডাউট থাকে চ' কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা, ঠিক আছে। আই উইল ট্ৰাই টু হেল্প ইউ। চ' এই কাৰণে কৈছোঁ, কাৰণ চোৱা তোমালোকে নাভাবিবা যে মই চ' এনেই কথাটো কৈ দিছোঁ, কাৰণ ময়ো নিজেও ৰিচাৰ্চ কৰি আছোঁ, চ' এপ্লাইড ফিল্ডতে। চ' গতিকে তোমালোকৰ মই নিজৰ যিটো এক্সপিৰিয়েঞ্চ আছে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ। চ' এই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন লগতেই ডিল কৰি আছোঁ, ঠিক আছে। ত' লাপ্লাছ ট্ৰান্সফৰ্মেশ্যনে হওক বা পাৰ্টাৰবেশ্যন টেকনিকেই হওক, চ' এইবিলাক টেকনিক এডপ্ট কৰি পেলাই মই ৰিচাৰ্চত মই মনোযোগ দি আছোঁ বা ৰিচাৰ্চৰ কামবিলাক মই কৰি গৈ আছোঁ। গতিকে তোমালোকে এই পেপাৰখন ডেফিনেটলি তোমালোকৰ হেল্প হ'ব। চ' এই পেপাৰখনে তোমালোকক সেই ৰিচাৰ্চত হেল্প কৰিব। গতিকে তোমালোকে ভালকৈ মনোযোগ দি ষ্টাডি কৰিব চেষ্টা কৰিবা, ঠিক আছে। দেন নেক্সট আহিল যে ছেমি লিনিয়াৰ partial differential equation. A first order partial differential equation, first order partial differential equation. So f of x, y, z, p, q equal to 0 is known as semi-linear partial differential equation if it is linear in p q and has the form আৰু ইয়াৰ যদি পাৰ্টিকুলাৰ ফৰ্মটো কেনেকুৱা ধৰণৰ হয়, চ' p x y small p plus capital Q x y small q equal to r x y z হয়। That means এটা partial differential equationক আমি semi linear বুলি কেতিয়া ক'ম? তো semi linear চ' কোৱাৰ যিটো কণ্ডিশ্যন হয়, চ' কি কণ্ডিশ্যন হয় চোৱা, semi linear কেতিয়া ক'ম? যেতিয়া এই partial differential equationটো linear হয়, ক'ত p আৰু q যদি linear হয়, that means p আৰু q যি দুটা partial derivative হয়, that means p কি হয়, চ' del z by del x, q কি হয়, চ' del z by del y। অৰ্থাৎ এইটোৱে কি বুজাব বিচাৰিছে, যদি লিনিয়াৰ ইন পি এণ্ড কিউ মিনছ কি হয়, যে ইহঁতৰ পাৱাৰ কেইটা যদি 1 হয়, ঠিক আছে, তেতিয়াহ'লে ইয়াক আমি কি ক'ম, চ' সেই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোক আমি কি ক'ম, ফাৰ্ষ্ট অৰ্ডাৰ চ' ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি ক'ম, ঠিক আছে। ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি ক'ম। আৰু ইয়াৰ ফৰ্মটো এনেকুৱা টাইপৰ যদি পোৱা তোমালোকে, তেতিয়া আমি কি ক'ম, তাক ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল। ফৰ্মটো হয় পাৰ্টিকুলাৰ যিটো ফৰ্ম হয় এইটো চোৱা, ত' pxy into small p plus qxy into small q means del z by del y, so equal to rxyz. So এটা এক্সাম্পল হিচাপে তোমালোকে এক্সাম্পল নিজেও কনষ্ট্ৰাক্ট কৰিব পাৰা। ছাপ'জ আমি লৈ লওঁ এনেকুৱা ধৰণে, চ' এটা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন xy into small p plus x square y into small q equal to যদি আমি লৈ লওঁ x square plus y square, দেন আমি z square হিচাপে লৈ লওঁ, ঠিক আছে। চ' এই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো চোৱা, ইয়াতে স্মল পি আৰু স্মল কিউ পাৱাৰ কিমান আছে, 1 আছে। আৰু চোৱা এই পাৰ্টিকুলাৰ ষ্ট্ৰাকচাৰটোত আছে য'ত পি এক্স ৱাই ভেলু কিমান হয়, এক্স ৱাই হয়, আৰু কেপিটেল কিউ এক্স ৱাই ভেলু এক্স স্কোৱাৰ ৱাই হয়, আৰু লগতে আৰ এক্স ৱাই জেডৰ ভেলু কিমান হয়, এক্স স্কোৱাৰ ৱাই স্কোৱাৰ জেড স্কোৱাৰ। গতিকে এইটো কি হয়, ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ফাৰ্ষ্ট অৰ্ডাৰ, ঠিক আছে। এতিয়া লাষ্ট আমি ফৰ্মটো লৈ আহোঁ। চ' লাষ্ট ফৰ্মটো হৈছে কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। This is the last topic of today's class. So in the next class, we will discuss the remaining topics one by one. Okay. So next one is quasi-linear. So quasi-linear partial differential equation first order. ঠিক আছে?
So a first order partial differential equation of the form f x y z p q equal to 0 is known as quasi-linear partial differential equation if it is linear in PQ and has the form so আগৰ definition to hote same, that means semi linear hote same, but ইয়াৰ structure to change হৈ যাব as of the form কেনেকুৱা চোৱা so p x y z small p capital Q x y z small q equal to r x y z ঠিক আছে so difference to ক'ত আছে যে আগতে এই ফাংচন কিটা কি আছিল x y ফাংচন হিচাপে আছিল বাট এবাৰ x y z এর ফাংচন হিচাপে আছে গটিকে সো এই স্ট্রাকচারটো যদি থাকে আর লগতে if it is linear in p and q অর্থাৎ so p আৰু q যদি পাওয়ার 1 1 থাকে তেতিয়া হলে তাক আমি কি কম quasi linear partial differential equation বুলি কম সো এটা एग्जांपल লৈ লও সো एग्जांपल টো চোৱা তোমালোকে সো x square z small p plus y square z q equal to xy. So এই স্ট্রাকচারটোত পৰিছে গটিকে this is a example of quasi-linear partial differential equation. গটিকে so আমি যেটো ফার্স্ট টপিক আছিলে so first topic that is the classification of first order partial differential equation আমি স্টাডি কৰিলো so সেই গুটেই টপিকখিনি ধুনিয়াকে আমি আলোচনা কৰিলো গটিকে কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু নেক্সট ভিডিওত আমি ৰিমেইনিং যিখিনি টপিক আছে so we will study one by one.